বেক মাই ইউটিউব চেনেল আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে নিশ্চয় ভালে থাকিব ভগৱানৰ কৃপাত ময়ো ভালে আছোঁ আপোনাৰ ভালে বাঁহৰ বাগান আৰু চাহৰ বাগান আছে তো আপোনালোকে চাব বাগানবোৰ এইবিলাক নেদেখাওঁ আৰু মই আছোঁ ফিল্ডত অলপমান ফূৰ্তি কৰিবলৈ মুকলি হাৱা খাবলৈ আহিছোঁ বহুত বঢ়িয়া লাগে মুকলি হাৱা খাই গৰমৰ বতৰ যিহেতু এই গৰমৰ বতৰত ঠাণ্ডা হাৱা খাই খুব ফ্ৰেছ হাৱা পাওঁ আৰু মানে এইবোৰ আৰু ফিল্ডত আৰু ইয়াত মানুহ নাথাকে এইবিলাকত হাৱা খাই খুব ভাল গৰমৰ বতৰত গছৰ তলত বহি সন্ধিয়া আবেলিৰ সময়ত হাৱা খাই মানুহবিলাক মাছ মাৰিব আহে কোনোবাই জাল পাৰিব আহে এইবিলাকৰ ভাল ফূৰ্তি কৰিব ভাল আৰু ইফালে গল্প কৰি থাকিব ভাল গৰমৰ বন্ধ কি কৰোঁ এতিয়া তো এইবিলাকে অলপমান দেখুৱাওঁ আপোনালোকক পিছফালে বেছিভাগ পথাৰ আৰু পথাৰে এইবিলাক সকলো পথাৰ ৰোৱা নাই হাল বাই থৈছে অলপমান ট্ৰেক্টৰেৰে আজিকালি যান্ত্ৰিক মানে যন্ত্ৰ পাতিৰ লগত আজিকালি ট্ৰেক্টৰ পাৱাৰ টিলাৰ আদিৰ লগত হাল বায় আজিকালি আৰু কোনে নাঙল ধৰে নাঙলৰ ধৰাৰ সময় বৰ্তমান বহুত সময় লাগি যায় আগতো বহাগ মাহৰ নাহাৰ আগৰ পৰাই মাটিবিলাক মানে চহাই লৈছিলে এতিয়াতো মানে ট্ৰেক্টৰ অহাৰ পৰা আৰু মানুহে নাঙল নলগাই হৈ গৈছে আৰু এতিয়া এইবিলাক পথাৰ কি মজা পানীৰে ভৰি পৰিছে বাৰিষাৰ বতৰৰ যিটো মানে পথাৰত পানী খুব ভাল লাগে নদীত গা ধুই কঁঠাল খাই আম খাই টেঙা বস্তু খাই গৰমৰ বতৰত খুব ভালেই লাগে সেইটোৱে আৰু আজিৰ মোৰ চেনেলত আপোনালোকক স্বাগতম জনাই লগত অলপমান কথা পাতোঁ চেনেলৰ যোগেদি এইবিলাক আৰু চাই লওক আপোনালোকে ফিল্ডবোৰ বহুত বঢ়িয়া চাই ভাল লাগে চৰাই চিৰিকটিৰ মাত মানুহৰ মাতটো শুনা নাপাওঁ ফিল্ডত মানুহ আহে যেতিয়া নেকি দুপৰীয়া তেতিয়া গৰু বান্ধিব আহে গৰু পানী খুৱাব আহে তেতিয়াহে মানুহৰ মাতটো শুনা পাওঁ এনজয় আৰু খুব হেপী দেখুৱাবলৈ চেষ্টা কৰিছিলোঁ আৰু দেখুৱাব চেষ্টা কৰিছোঁ এইবোৰ ফিল্ড খুব মানে আবেলি সময়ত হাৱা খাব আহিছোঁ হাৱা খাই মই এতিয়া ঘৰ ফালে গৈ আছোঁ মোৰ কিনাৰে আৰু চাহৰ বাগান আছে মানে আপোনালোকক অলপমান দেখুৱাম আৰু বেছি নেদেখুৱাওঁ মানে যিখিনি পাৰোঁ দেখুৱাম আৰু এইটো অলপমান ৰাস্তাবিলাক ভাল বৰষুণৰ বতৰটো বোকা হৈ আছে বোকা হৈ আছে এই গোটেই বোকা হৈ আছে বোকাৰ বতৰ আৰু বাৰিষা বতৰ এনেকুৱাই হ'ব তো আপোনালোকে চাই যাওক মোৰ ভিডিঅ'টো মই আহি পাৰ হ'লোঁ বোকাবিলাক পাৰ কৰালোঁ আৰু আপোনালোকক বোকাবিলাক ইমান নেদেখুৱালোঁ মই এতিয়া এইটো আহি পাইছোঁ ইফালে দি গৰু থকাটো সেইফালে মানে আমি নদীত যাওঁ মই নদীৰ ফালৰ পৰাহে আহিছোঁতো সেইফালৰ পৰা ইফালেও যাব পাৰি এইখন চাহৰ বাগান খুব ডাঙৰ বাগান হয় বাগানটো জংঘল হোৱা নাই ইমান বাগানটো খুব ভাল হৈছে ক'ব লাগিব কিন্তু বাগানটো খুব ভাল হৈছে ডাঙৰ হৈছে পাতবিলাক খুব ভাল পাত ওলায় আপোনালোকক দেখুৱাইছোঁ মজাৰ দিন হাৱা ঠাণ্ডা বঢ়িয়া লাগিছে হাৱা খাই যি মজা লাগিছে আজি খুবেই বঢ়িয়া এইবিলাক বাগান আপোনালোকক পিছফালে বেক কেমেৰা কৰি দেখুৱাই আছোঁ বাগান এইটো চাহৰ বাগান এইখন হৈছে চাহৰ বাগান বহুত কষ্ট কৰি ৰৈছে ডাঙৰ হৈছে ফলো পাইছে মানুহে ফলবোৰ পাইছে ৰাস্তাটো ইমান নেদেখোঁ আৰু বহুত লাজ লাগিলেকে হ'ব আৰু ৰাস্তাটো এনেকুৱাই আৰু না নদী ফালে যোৱা ৰাস্তাটো পকী হ'ব নোৱাৰে না পকী হোৱা নাই বহুত সময় লাগিব পকী হ'বলৈ ইফালেও চাহপাত বাগান আছে এইফালে পথাৰ সেইফালে চাহৰ বাগান ডাঙৰ চাহৰ বাগান আছে ইফালে আমাৰ
ফিল্ডবোৰ দেখুৱালোঁ আৰু আপোনালোকে কিমান ভাল আপোনালোকক দেখুৱাব নোৱাৰিলোঁ, যদিও এইবোৰ হৈছে আমাৰ মুকলি ঠাইৰ বা এখন মানুহ নথকা ঠাইত। ইফালেতো বাগান হ'বই, এনেকুৱা মানুহ দেখিব পাৰিলে ভাল আছিল, মানুহ নাই। এতিয়া আবেলি হৈছে আৰু তো এইটো চাহৰ বাগান, ইয়াৰ পিছফালেও চাহৰ বাগান, চাহৰ লগতে তামোলো আছে, ইয়াত চাহ আছে, চাহৰ বাগান আছে খালি। তো আপোনালোকক এইখিনি দেখুৱালোঁ, আশা কৰোঁ আপোনালোকে ভালকৈ চাব, যেন আপোনালোকৰ আশীৰ্বাদত ময়ো আগুৱাই যাই থাকিব পাৰোঁ। আপোনালোকৰ মৰম চেনেহৰ দ্বাৰাই